কৃষ্ণ ঠান্ডা একদিন মই আপি হয় এই মাষ্টৰৰ লগত থিয়া দিম সি কেনে কৰে একদিন মই চাবা লাগব হেই ইয়াৰ লগত কথা পাতিলি নহয় মই যাম ও কিয় বিজ্ঞান কিয় ইমান খঙত আছা এইটা চিনিয়ৰ মাষ্টৰক লগ পাইছিলো সি বেটা নাম দিলাকে মোক ও ই হেনা নে ই আমাক নামতে ই আপি আৰু তিনি গে মাতে ও তাক দিন দুও লগে বলে শিক্ষা দিম দে নহলি ও ময়ো সেয়ে ভাবছো দে হ'ব দে দিম দে একদিন দেৰি হ'ল আজি আলু ৰবা আজি আপোনাৰ 10টা বাজি গেল দেৰি হয়ে কি কৰিবা মোক নানানটা যাব লাগে বুজছ না হেৰি কৰিবাচোন কি হে এই তোমাৰ আপাটো পঢ়াত ভাল বুজছ তাক যদি অলপ যত্ন কৰ বিৰাট ভাল হ'ব হ'ব ছাৰ আপুনিও অলপ যত্ন ল'ব মইতো সদায় ভাবোঁ একবাৰ আহোঁ বুলি সময় নাপাওঁ নহয় পাৰিলে একবাৰ আহিম দে হ'ব বুজছ না অলপ দেখাই দিলি সি একেবাৰে বঢ়িয়া হ'ব চিন্তাই নকৰিবা আহোঁতে দেৰি হ'ল স্কুলত দে হ'ব দে ছাৰ স্কুলত আহিল আহোঁ দিয়ক দেৰি হ'ল ন দিয়ক পেটটো কিবা ঘলুমলো কৰিলা দেখোন কি কৰিলা আজি পেটটো কি হ'ল আজি মানুহ চানুহ কায়ো নাই ইয়াতে কামটো কৰি যাব লাগিলে চাইকেলখন চাইড কৰি থওঁ কায়ো নাই ৰ বাপৰে বাপ কিবাকে খাই পাবি এতিয়াই ভাল হ'ব এতিয়াই কামটো কৰি দিওঁ কিবাকে আৰাম পালোঁ কিবাকে কামটো হ'ল এতিয়া পানী হয় কি কৰা যায় কাপোৰো ধুই আছে পানীত এতিয়া কি কৰা যায় পানী নহ'লেও এটা বেলেগ ব্যৱস্থা কৰিব লাগিব ধোৱাহে যাব লাগে মলখিনি চাফাই হ'ব লাগে মহিলাখিনি গেলি কাম চেঞ্জ হৈ যাব আৰু কি আছে এতিয়াই কামটো কৰি দিওঁ যা যি আছে কৰি দিওঁ কি আৰাম গেছি দে এতিয়াহে বৰ সুখ পালোঁ পাৰ হৈ বৰ আৰাম পালোঁ পিছে কথাই চেকচেকি ৰৈছে দেখোন চালডাল গেলান পাওঁ পানীৰ কাম মাটিত পৰা গেল নহয় মাটিতে কামটো কৰি ফেলিলোঁ না চেকচেকি ৰৈছে আৰু গোটেই মলম চলম দিব লাগিব ঘৰত যায় কিবা এতিয়া আৰু ক'ত গা ধোৱা হ'ব আৰু ঠাণ্ডাৰ কথা আজি পুৱাই গা ধুই দিম আৰু আজি গা চা ধোৱা বাদ দিলোঁ আৰু পথত কিমান কাম আছিল ৰ এতিয়া নৰ্মেলি বেহাৰ দিম বুলি ভাবিছিলোঁ বেহাৰৰ খেতি তাকে হাল চাল বাব পৰা হৈছে না হোৱা জেগাখিনি চালোঁ অলপ ঢিলা হৈ আছে চাওঁ কি হয় অলপ হাল চাল মাৰি অলপ বেহাৰ দিম বুলি ভাবিছোঁ দেই তই পিছে কি কৰা স্কুলত নাযা হ'ব দে মই আজি স্কুলত নাযাওঁ দে কোনোবা যদি আহে কবি মোৰো আজি গাটো ভাল নহয় যা মই এতিয়া ঘৰকে যাম কালি আহিম যা একবাৰ কবি যা
নমস্কাৰ মাৰ্ঘাট চেনেলৰ পৰা আমি অনুভৱ কৰা আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ আমাৰ समंदर का किनारे हो समंदर का किनारे समंदर का किनारे हो समंदर का किनारे पुखरी पारत আকলাকলি पुखरी पारत আকলাকলি पुखरी पारत আকলাকলি अब वक्त आ गया है मैं दीवानी बड़ी मस्तानी मैं दीवानी बड़ी मस्तानी ভাল বেয়া কমেণ্ট লিখক আৰু আমাৰ এই চেনেলটিক সকলোৱে শ্বেয়াৰ কৰি দিয়ক নমস্কাৰ